आयुष्मान भारत योजना से देश के लोगों की आरोग्य की चिंता होने वाली। अपनर स्वास्थ्य अमर अंगीकार सोचना पड़ेगा और इसके आधार पर এই বাণীৰে দেওবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিলে দেশৰ স্বাস্থ্যখণ্ডৰ এক যুগান্তকাৰী আঁচনি আয়ুষ্মান ভাৰত। ঝাৰখণ্ডৰ ৰাঁচীত এক বিশাল সভাত স্বাস্থ্য বীমাৰ এই অভিলাষী আঁচনি মুকলি কৰি প্ৰধানমন্ত্ৰী মোদীয়ে দেশবাসীক উদ্দেশ্যি ক'লে, সৰ্বে ভৱন্তু সুখিনঃ সৰ্বে সন্তু নিৰাময়াঃ। আমাৰ এই পুৰণা সদিও পুৰণে সংকল্পকো इसी शताब्दी में हमें पूरा करना है और उसका आज एक बहुमूल्य आरंभ हो रहा है। गरीब से गरीब को इलाज मिले, स्वास्थ्य की बेहतर सुविधा मिले, इस सपने को साकार करने का एक बहुत बड़ा अहम कदम इस बिरसा मुंडा की धरती से उठाया जा रहा है। देश के 400 से अधिक जिलों में ऐसा ही बड़ा समारोह चल रहा है। आयुष्मान भारत योजना से देश के लोगों की आरोग्य की चिंता होने वाली है। झारखंडर रांचीर केन्द्रीय अनुष्ठान समानक देशर प्रतिखन राज्यते अनुष्ठित हल आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजनार उद्बोधनी अनुष्ठान। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ উদ্যোগত এই অনুষ্ঠান অনুষ্ঠিত হয়। 5 জন হিতাধিকাৰীক স্বাস্থ্য বীমাৰ গোল্ডেন কাৰ্ড প্ৰদান কৰি মুখ্যমন্ত্ৰী সোণোৱালে মুকলি কৰিলে প্ৰধানমন্ত্ৰী মোদীৰ সপোনৰ আঁচনিখন। বিশেষকৈ দুখীয়া আৰু নিম্ন মধ্যবিত্ত পৰিয়ালবৰ্গৰ ৰাইজে চিকিৎসাৰ ক্ষেত্ৰত এটা সুবৰ্ণ সুযোগ লাভ কৰিব। আয়ুষ্মান অৰ্থটো হৈছে দীৰ্ঘজীৱী হোৱা, অর্থাৎ দরিদ্র জনগণে নানা ধরনের রোগত আক্রান্ত হয়ে টাকা পয়সা অভাবৰ বাবে চিকিৎসা লব নোৱাৰ বাবে অকালতে মৃত্যুর মুখত পড়ে। গতিকে সেই শ্রেণী মানুহক দীর্ঘজীবী করার নিমিত্তে মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় যি ঐতিহাসিক পদক্ষেপ হাতত লৈছে তার বাবে তেখেত সদায় কৃতজ্ঞতা পাত্র হয়ে রব। প্রকৃততে কি এই আয়ুষ্মান ভারত আসনে? এই আসনের অধীনত অন্তর্ভুক্ত হয়েছে রাজ্যের 27 লাখ পরিয়াল। তালিকাভুক্ত প্রতিটো পরিয়ালে লাভ করিব বছৰি 5 লাখ টকার চিকিৎসা ব্যয়। জেনেৰেল মেডিচিনৰ পৰা নিউৰো চাৰ্জাৰীলৈকে মুঠ 1394টা পেকেজ অন্তৰ্ভুক্ত হৈছে এই আয়ুষ্মান ভাৰত। আয়ুষ্মান ভাৰতৰ অধীনত আমি 27 লাখ পৰিয়াল আৰু 1,40,00,000 ব্যক্তিক এই আঁচনিখনৰ অধীনত আমি উপকৃত কৰিব পাৰিম। অহা 23 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত আমি অসমৰ 27 লাখ পৰিয়ালৰ ঘৰে ঘৰে গৈ তেওঁলোকৰ ওচৰত আমি হেলথ কাৰ্ড, সেই কাৰ্ডখন আমি আপোনালোকৰ ঘৰে ঘৰে গৈ আমি যোগান ধৰিম। আয়ুষ্মান ভাৰতৰ অন্তৰ্ভুক্ত 21 জন হিতাধিকাৰীয়ে আৰু কি পাব সা সুবিধা? অসমৰ গোটেইকেইখন মেডিকেল কলেজত আৰু 120খন নার্সিং হোমত আমার দুখিয়া ব্যক্তি সকলে 1,300 বিধ রোগীর বছরি 5 লাখ টাকালৈকে বিনামূলীয়া স্বাস্থ্য সেবা লাভ কৰিব পাৰিব। দেশৰ স্বাস্থ্যখণ্ডৰ বাবে স্বাভাৱিকতেই এখন ভাল আঁচনি আয়ুষ্মান ভাৰত, কিন্তু কোৱাৰ দৰেই আঁচনিখনৰ সুবিধা লাভ কৰিবনে দেশৰ জনগণে? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।